চেনেলৰ নতুন ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এতিয়া ব্ৰেকফাষ্ট কৰি আছো আৰু আজি ব্ৰেকফাষ্টত আছে উপমা উপমাটো হেলদি হয় খাবলৈও ভাল হয় কিন্তু আমাৰ পাৰ্টহয় ভাল নাপায় সি মুছলি খাই গ'ল আমি দুজনীয়ে উপমা আছাও আছে আমাৰ তিনিজনীয়ে উপমা খাইছোঁ আৰু লগতে আছে এটা লাল ভণ্টো কোনে খাই ক'ব নোৱাৰো মইতো পেটুলি হৈ দিনে গৈয়ে আছোঁ খাবলৈ নাখাওঁ বুলি ভাবোঁ কিন্তু লাষ্টত মই খায়ে দিওঁগৈ গৈ থৈ পেলাই যি নহওক য়োগা আকৌ ষ্টাৰ্ট কৰিছোঁ আৰু ব্ৰেকফাষ্ট চেকফাষ্ট কৰি লওঁ তাৰপিছত আজি নহয় এটা স্পেচিয়েল কেক বনাম কেকটো কি বনাওঁ মই ভাবি পোৱা নাই ৰেড ভেলভেট কেক বনাওঁ নে ৰসমলাই কেক বনাওঁ মানে মই ভাবি ভাবি আছোঁ মানে বনোৱাৰ সময়ত থিৰাং কৰিম বস্তু পাতি যোগাৰবোৰ চাই পেলাই আৰু উপমা খাই কোনে কোনে ভাল পায় মোৰ ছাবস্ক্ৰাইবাৰ মোৰ নিচিনাকৈ মই বৰ ভাল পাওঁ লগতে আছে লাল চাহ চেনি একাপ অকণমান দি পেলাই মই কেনেকুৱা হৈছে উপমা হা ভাল হৈছে ফুৰিবলৈ গ'লে এটাই বৰ বেছি কাম ওলায় কি কচোন কাপোৰ এই কাপোৰ আজি শেষ হৈছে ৰদি কাৰণ ট্ৰলিত যেবোৰ ধুই ধুই থৈ দিয়া হয় ন তাৰপিছত আৰু আমাৰ মায়ে অকল কাম বিচাৰি ফুৰে কেনেবাকৈ ক'ৰবাত কাম আছে নেকি মায়ে বিচাৰি লয় হয় বুঢ়া মানুহ হয় তেখেতে সদায় এখনতে আহি নহয় ছাগলী চৰাই আহি মানে চেলিউট দিছোঁ মানে ইমান বুঢ়া বয়সতো যে এনেকৈ নিজৰ কামখিনি নিজে কৰি থাকিব বিচাৰিছে কেতিয়াবা শুয়ো যায় ইয়াতে ক'ৰবাত পাৰকেইটা বহুত দিনৰ পৰা মানে গায়ব হৈ আছে আৰু পাৰই হাগি হাগি গোটেই ৱাল লেতেৰা কৰি থৈছে পাৰ থাকিলে সেইটোৱে প্ৰব্লেম যাওঁ এতিয়া ভাত পানী খাওঁগৈ আৰু আজি যে কেক বনোৱা প্লেনটো কেনচেল হৈ গ'ল কাৰণ মই কেক বনাবলৈ দেখিছোঁ মোক কেক বনোৱা সামগ্ৰী একোৱেই নাই আপোনালোকে লিখিবচোন আপোনালোকক কোনটো কেকৰ ৰেচিপি লাগে ৰেড ভেলভেট কেকটো লাগে নে ৰসমলাই কেকটো লাগে আপোনালোকে যিটোৱে কমেণ্টত বেছিকৈ আহিব মই সেইটোৱে নেক্সট ভিডিঅ'ত মোৰ নেক্সট ব্লগ সেইটোৱে সেইটো হ'ব ছাবস্ক্ৰাইবাৰ এগৰাকীয়ে দিছিলে আহিছিলে তাই সৰু ছোৱালী এজনী হয় এইটো বহুত ধুনীয়া হয় কিন্তু মোক লগ কৰিব যদি আপোনাক কেতিয়াবা আহে বা যোনে চিনি পায় এনেকুৱা গিফ্ট নানিব মোলৈ কাৰণ পঢ়িত আছে মেক্সিমাম মোৰ যিখিনি ছাবস্ক্ৰাইবাৰ হয় তেওঁলোকে পঢ়ি থকা ষ্টুডেণ্ট হয় আৰু আপোনালোকে এনেকৈ অযথা পইচা খৰচ কৰিলে ভাল নালাগে তাতকৈ আপোনালোকে নিজৰ দৰকাৰী বস্তু এটা কিনিব সেইটোৱে মোলৈ গিফ্ট বুলি ভাবিব সেইকাৰণে কৈছোঁ এনেকুৱা গিফ্ট নানিব তালৈ নো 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 কি কৰিছা তুমি এইটো সামৰি বোলে চালমাৰিটো বোলে মিচিং মামাক সঙে বৰা মম মিচিকে খেলি আছে সি ইমান দুষ্ট ন সি বলটো বাহিৰলৈ পেলাইছে হা চক বাহিৰলৈ পেলাইছে বলটো বাহিৰলৈ পৰিলে কাৰণ সিও যাবলৈ পাব এতিয়া এখেতে মই ধৰ বজাৰৰ পৰা বজাৰলৈ গৈছোঁ বস্তু দুটামান আছে কাইলৈ মোৰ চাইম বা বৰ্ডৰ লাষ্ট দিন হয় যে ডাইৰেক্ট ধৰক শ্বপিং কৰিবলৈ আছে মানে সৰু সুৰা বস্তু দুটামান লগতে কৈছোঁ আজি কেকৰ বস্তু কেলে বনোৱা নহ'লে কেকটাও বজাৰ কৰি এনেকৈ একেবাৰে ৰাতি হৈ যায় কিন্তু আইফোনটোতো ৰাতি নিচিনা লগা নাই মানে সন্ধিয়া লাগিছে কিন্তু লং পেণ্ট পিন্ধি দৌৰি গৈছে অ' ৰাম অ' ৰাম ৰ বাৰু ফুলি বল লেনো আৰু যাওঁ ময়ো ফ্ৰেছ হৈ আহোগে তোমালৈও আনিছো কিবা কিবি চাহ অ' মোৰ য়োগা ক্লাছ আছে ক্লাছ য়োগা কৰি উঠিছোঁ একদম গা বিষ হৈ গৈছে মানে য়োগাটো কৰিলে গাটো বহুত ফ্ৰী লাগে খালি কৰিবলৈ মানে যেতিয়া এৰি দিয়া যায় ন এলাহ লাগে মানে থাকিলে যে পঢ়িছিলে অ' ৰাম এনেই সি ৰাতি 11টা বজাত শুৱে দেই সদায় আজি কিতাপ দেখিলে কিতাপ এইখিনি থৈ পেলাই সি পঢ়াত শুই গ'ল পুৰা মানুহটো উঠিছে মই গা পা ধুই আহি অকণমানেই ৰেষ্ট লৈ ললোঁ আৰু এতিয়া চাৰে নটা হৈ গ'ল মই আজি খানাই বনোৱা নাই মায়ে অলপ অলপকৈ প্ৰিপেৰেশ্যন কৰি থৈ দিছে কাৰণ আজি অকণমান স্পেচিয়েলকৈ বনাম বুলি ভাবিছোঁ কাৰণ কাইলৈ মোৰ ব্ৰত আছে ন অকণমান হেভিকৈ খাই থওঁ দিনটো কাৰণ মই কাইলৈ একো নাখাওঁ মানে হেভিকৈ মানে কি ভাত খাই থওঁ আৰু তোমালোকে হাঁহি হাঁহি কি চাইছা ইমানকৈ হা অকল মোৰ ব্লগ চাই থাকে আমি নহয় ব্লগ যে বনাইছোঁ গম পাইছা নাই আমি না মেমৰি সাঁচিছো গম পোৱা নে নাই বুঢ়া কালত তুমি আমি বহি বহি এইবোৰকে চাই থাকিম আৰু ইয়াৰ কাৰণে মই দুটা পিঁয়াজ আৰু দুটা জলকীয়া দিছো কিন্তু মই জলকীয়া এটাহে দিম কাৰণ মিচিকে খাব পাৰে যে আৰু এইকেইটা মই এটা পেষ্ট বনাই ল'ম একদম একেবাৰে মিহি পেষ্ট বনাই আনিম আৰু ডিমখিনি এইধৰণে ফালি ফালি লৈছো এফালে ফালকে দিলে টেষ্টটো ভিতৰলৈকে সোমাই যায়
নতুনকে কিনা কেরাহিখন হয় কাস্ট আয়রন ইউজ করে বহুত ভাল পাইছো অহা পাজে অকল এইখন কেরাহি ইউজ করা হয়েছে এখন ইউজ করে ইমানে ভাল লাগে লোহার কেরাহি বাকিবোর মানে স্টেইনলেস স্টিল ভাল লাগে কিন্তু এখন কথাই বেলে কোবলে যাব মানে এবার যদি এখন ইউজ করে না ননস্টিক বাদ দিব মানে ইমানে ভাল লাগে ন এখন ইউজ করে ট্রাই করে যাব নন আর ইনিও ভাল হয় হেলথ কারণে কেরাহি গরম হলে পেঁয়াজ কিছুটা পেঁয়াজ দিয়ে দিছো পেঁয়াজখিনি অকমান ভাজি ললো আর চামুচে দুচামুচ আদা নহৰু পেস্ট নিমখ গোটেইখিনি ভালদরে সিজালেকি আমি ফ্রাই করব লাগিব কিন্তু গ্যাসের ফ্লেমটো যে একেবারে কম ফ্লেমত ফ্রাই করব তেতিয়া খাবলে বেশি সোয়াদ হয় মানে বস্তুখিনি লাহে লাহে সিজে যে আমি গোটেইখিনি ধুনকে ফ্রাই করে ললো আয়রনও কেরাহিত বনাইছো কারণে কালারটা অকমান চেঞ্জ হয়ে গেল কারণ ইয়াত সরু চামুচে এচামুচ জিরা গুড়ি দিছো এচামুচ গরম মশলা দিছো আর এচামুচ জালুক গুড়ি দিছো গোটেইখিনি মিক্স করে দিছো আর এইখিনি মানে গ্যাসটা অফ করে দিলে অকমান ঠান্ডা হব দিছো কারণ ইয়াতে এটা গাখির এড করি আর গরমে গরমে গাখির এড করলে কেতিয়াবা না ফাটি যাব পারে সেখানে মানে অকমান ঠান্ডা হব দিছো এখানে প্রথমতে এই কাপটো জোখার এক কাপ গাখির দিছো আর আধা কাপ দিছো গোটেইখিনি মিক্স করে দিছো গ্যাসটো অন করেছো আর লো মিডিয়াম করে থৈছো যাতে গাখিরখিনি লাহে লাহে গরম হয় আর এইফালে মানে পোলাও বনাই আছো নর্মাল ভেজ পোলাও আর এটা ডিমবুর যে দিম এবার তললে মুকুড়ি মুকুড়ি দিব যাতে মানে কুহুমখিন ইয়ার ফ্লেভারটা ধুনকে সুমাই যায় আর গ্যাসের ফ্লেমটা মানে একবারে কমাই দিল এটা শেষ কাম একু নাই ঢাকি পেলায় অকমান সিজিব দিম মাজতে এবার লড়াব যাতে তলর পা ধরে না যায় এইফালে আমার এখিনিও রেডি হয়ে গেল সব তেল ধুনকে নিগড়ি আহিছে এখানে রেডি হয়ে গেল আমার মাজতে এই ধরনের অকমান অকমান এই ধরনের হিলাই আসিল মানে ভাল হয় মানে তলর পা লাগি নাহে আর মানে উলুটিয়া দিয়ে নাছিল খালি কুহুমটা তল চারিয়ে থাকে দিছিল আপনাকে ঘুরাই দিবও পারে মানে কুহুমটা ওলাই আহে বলিয়ে ঘুরাই দিয়ে দিছিল ধনিয়া দি দিছো আর এইখিনি আমার রেডি হয়ে গেল আর মোক ইমান পুরেও মানে এই ফ্রাই করে থাকা মাছে মানে ফ্রাই করেছিল গরম করেছিল তেও বলে পুরিলে হেরো খানা পুটুককে রেডি হয়ে গেল কোনোবাই যদি জোগাড় করে দিয়ে না পুটুককে খানাটা রেডি হয়ে যায় পুটে মাক বাপেক বিয়া চাইছে আর এটা টেস্টিং টাইম হয় টেস্টিং টাইম কেনে হয় কইছো ডিমার বহুত টেস্টি হয়েছে ট্রাই করে যাব পারে একদম কম কম বস্তু দিয়ে বনো আছে আর মানে খাই পড়ি লো তারপর আছে টোপনিও ধরেছে প্রায় 11টা বাজিব হল এই বনাই দিতে বহুত টাইম হয়ে গেল আজি নতুন দিনা হয় আর এটা মানে যাবলে ওলাইছো নয় আঙুলি যদি চেক আপ আছে ভাল হওয়া নাই দরব খাইছিল দরব খাওয়া শেষ হওয়ার পিছিয়ে আকটু অকমান হয়ে গেল চেক আপত যাও আর আহি পেলায় মানে যে ব্রত আছে সাই বাবার সেই ব্রত করবলে আছে পুটুককে আহুগে পুটুককে যাওগে না পুটুককে যাওগে পুটুককে আহুগে আজি সূর্যদেব আজি টে টেকে ওলাইছে টিপ ওলাইছে না পুরা হাই এভরিওয়ান মই পূজা কৰি ৰেডি এতিয়া দিনটো ব্ৰত থাকিব লাগিব আৰু ব্ৰতত থাকি পেলাই আজি সন্ধিয়া ব্ৰত ভঙা পাছত মোৰ চাইবা ব্ৰত আজি সম্পূৰ্ণ হ'ব যিটো আজি বৃহস্পতিবাৰ হয় আৰু বস্তু কেইটামান আহিলে এমেজনৰ পৰা আপোনালোক বহুতে মই এমেজনৰ পৰা বস্তু দেখালে বেয়া পায় প্লিজ যিসকলে বেয়া পায় স্কিপ কৰি দিব মই তেওঁলোকৰ কাৰণে দেখাওঁ যিসকলে মোক সোধে কমেণ্টত বস্তুখিনি ক'ৰ পৰা কিনিছোঁ তেওঁলোকৰ কাৰণে অকল এই ছেকশ্যনটো এড কৰা হৈছোঁ যদি বস্তুখিনি দেখাই দিওঁ বলক আজি বহুত সৰু সৰু বস্তু হয় প্ৰথমতে সৰু ল'ৰা ছোৱালী বস্তুৰ পৰা আৰম্ভ কৰোঁ মিচিঙৰ কাৰণে এইকেইটা এইকেইটা পেণ্ট হয় এনেকৈ দীঘল পেণ্ট যিহেতু ঠাণ্ডা দিন আহিছে ন আৰু এইকেইটা যে মই বহুত বেছি কম দামত পাইছোঁ এইকেইটা চব এইকেইটা এই ধৰণৰ দীঘল দীঘল পেণ্ট আৰু এইকেইটা মই বহুত কম দামত পাইছোঁ কটনৰ হয় যিটো সৰু ল'ৰা ছোৱালী মেটেৰিয়েল ভাল পায় পিন্ধিলে মানে পিন্ধিবলৈ ভাল হয় আৰু অকণমান গৰমৰ নিচিনা সেইকেইটাও আছে মানে ভাল হয় পিন্ধিবলৈ আৰু এইকেইটা মই বহুত বেছি কম দামত পাইছোঁ মানে এটা দুটা এইটো ব্লেক কালাৰ এইটো ব্লু কালাৰ আৰু এইকেইটা কালাৰ
कबले गले एटा 100 टका तो कम प्राइस पाइसो माने इमान ভাল কোয়ালিটি বস্তু তো দেখিবলে ইমান ধুনিয়া ধুনিয়া আৰু যদি আপোনাকে কিনিব বিচাৰে লিংক টু মই ডেসক্রিপশন বক্সত দি দিম তাত পাৰ গৈ আপোনাকে কিনিবগে পাৰিব ৰিসেন্টলি মই খুদি আছিলে মিছি কৰম গাত কিহেৰে মালিশ কৰিছিলোঁ কৰোতে এতিয়াও কৰো মই নারিকল তেল ইউজ কৰো বডি বেবি ব্ৰক নহয় বডি মাসাজ কৰাটো বহুত ইম্পৰটেন্ট হয় তাতে ৰিলেক্সো হয় লগতে তাহাৰ স্কিনৰ কাৰণেও বহুত ভাল হয় আৰু এটা ভাল মাসাজ অইল হলেটো আৰু ভাল মই এটো ইউজ কৰো কামাৰ আয়ুৰ্বেদাৰ এক্সট্ৰা ভেজিন কোকোনাট অইল আৰু এটো অৰগেনিক হয় ইয়াৰ একো এক্সট্ৰা মানে কেমিকেল নাই ফার্টিলাইজার নাই আৰু এটো চুলি আৰু মানে স্কিনৰ কাৰণে হয় মেইনলি আৰু বহুত ভাল হয় এটো মই সেকেন্ড বটল হয় আহিছে কবিব কাৰণে যে ফুট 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 উঠে ঠাণ্ডা দিনত নহয় আপুনি ভাল বডি অইল টাই মাসাজ কৰি গা ধোৱালে সেই বস্তুটো নহয় এটো অকল বেবি বুলিয়ে নহয় সকলোৱে ইউজ কৰিব পাৰে আমাৰ কাৰণে বহুত ভাল হয় নারিকল তেলটো সকলোকে লাগে যদি এটা ভাল নারিকল তেল হয় তেতিয়া কথাই নাথাকে ন আৰু নেক্সট টো হৈছে এটা কামা আয়ুৰ্বেদৰ ৰোজ ৱাটাৰ এটো বহুত ভাল ৰোজ ৱাটাৰ হয় মই আগতে ইউজ কৰিছো আৰু ইয়া পৰা ৰোজৰ ধুনিয়া গোন্ধটা ওলায় কাৰণ এটো না ষ্টিমত যিটো মানে ষ্টিম দি পলে যিটো ৰোজ ৱাটাৰ বনায় সেইটো হয় মানে ৰোজ ৱাটাৰ বনায় বহুত প্ৰক্ৰিয়া আছে কিন্তু ষ্টিমৰি যিটো বনায় সেইটো বহুত ভাল হয় যদি আপোনালোকে এটা ভাল মানে ৰোজ ৱাটাৰ বিচাৰি ফুৰিছে একো কেমিকেল চেমিকেল নথকা নহয় এটো ইউজ কৰি চাব বহুত ভাল হয় মই পার্সনালি ভাল পাইছো সেইকাৰণে আপোনালোকক ৰিকমেণ্ড কৰিছো नेक्स्ट बस्तु तो एटो एटो की बस्तु अपने ना मैं प्रथम बार किनिछु कारण एटो बहुत भाल बुली शुनिछु मैं एटो होइसे एटो ए धरने आहे गम पाने चुली धु न चुली धोर पास मेरिया थी दू न चुली बहुत सोकाले शुक्र जाए ठंडा दिन यू मेनलि बहुत कम आए ठंडा दिन चुली नुशुक ठंडा लगे थके मैं अर्डर दी ललो भाई अपना शेयर कर दूम कारण पास के ब्लग सोधे मोबाइल कबले थकी जाए और बहुत बेहू पाए अहार देखा दीसू यू निहारिका यूज कर मैं देखा कारण भल पाई तेज मैं किनलो আৰু নেক্সট যে এটা কুৰ্তা হয় কুৰ্তাটো বহুত ধুনিয়া হয় কাপোৰটো বহুত সফট আৰু মুজত এটো কালৰ কুৰ্তা নাছিলে মই এটো কালৰ খুব কমে পিন্ধো মানে এনেকুৱা এটা আছে ডাৰ্ক হয় এটোতকে আৰু এটো বহুত ধুনিয়া হয় এনে গোল্ডেনত মানে প্ৰিন্টিংটো আছে আৰু কাপোৰটো মেইনলি বহুত ভাল নেক্সট নেক্সট আৰু এটা বস্তু বেটাৰী শেষ হ'ব হ'ল কেইজোমান ফুলি মই ফুলিবোৰ কিনে বহুতে সুধে হা ফুলি কপা কিনিছে সেইকাৰণে অহা লগালগ দেখুৱাই দিছো धुनिया फुली जो एजो मिनिशोर है लिंक तो मैं डेसक्रिप्शन बक्स दी दी बहुत धुनिया है प्रीति है और नेक्स्ट जो है एजोर फुली एजोर मिनिशोर है मिनिशोर जो फुली थके बहुत धुनिया धुनिया है प्रीति प्रीति है अक फुली नह तहतर सब बस्तुब मैंने क्यूट क्यूट है कोरियन प्रडक्ट जनेकवा है हेनेकवा है कारण मिनिशोर तो ना कोरियन एट ब्रेडे है मोर मते मैंने दे जो भूल गई मैंने हेरी और ये बस्तुख गोटेखि मैं एमेजन पर किनीसो और एमेजन चलिए ग्रेट इंडियन फेस्टिवल जो जी दु नवेम्बर लेकिन चलो और आपके फेशन और ब्यूटी केटेगरी 3000 टकर पर्यत जो शपिंग करें ना 300 टकर एट एक्सट्रा कैशबेक आसते 80% पर्यत बस्तुब अफ आसे सबको पे गोटे बस्तु लिंक खी मैं डेसक्रिप्शन बक्स दीसूँ और आज ब्लॉग तो इमानते सामरी जो भल पाले प्लीज लाइक और शेयर कर और आम चेनेल नतुन हमें चेनेल सब्सक्राइब कर बाय बाय मिसी और माये भात खाई आसे।